মই পুনৰবাৰ ছাত্ৰ-ছাত্ৰীসকলক জনাব বিচাৰিছোঁ, এইবাৰ মই কম্পিউটাৰ স্ক্ৰীণত আহিছোঁ আৰু মজিলা ফায়াৰফক্স এইটো ব্ৰাউজাৰ, মজিলা ফায়াৰফক্স ব্ৰাউজাৰটো মই অ'পেন কৰিম। অ'পেন কৰি তোমালোকক মই জনাব বিচাৰিছোঁ যে বহুসংখ্যক ছাত্ৰ-ছাত্ৰীৰ এতিয়ালৈকে কি হোৱা নাই, এডমিট কাৰ্ড নট জেনেৰেট দেখাই আছে আৰু কিছুমানৰ ডাউনলোড হৈ গ'ল, ষ্টাৰ্টিঙতে ডাউনলোড হৈ গ'ল, কিন্তু তেওঁলোকৰ ব্লেংক ডিটেইলছ আহিছে, মানে একো অহা নাই তাত। ঠিক আছে, সেইটোলৈ কোনো চিন্তা কৰিবলগীয়া বিষয় নহয়, যিহেতু এডমিট কাৰ্ড বহুত হাজাৰ হাজাৰ ষ্টুডেণ্টে এপ্লাই কৰিছে, তেওঁলোকৰ এডমিট কাৰ্ডবিলাক বৰ্তমান ইনক্লুড হৈ আছে, মানে ভৰাই আছে, আপলোড হৈ আছে। এইটো মজিলা ফায়াৰফক্স ব্ৰাউজাৰ, এইটো স্ক্ৰীণত মই দেখাই দিছোঁ, এইটো তোমালোকে ডাউনলোড কৰি ল'বা, এইটো ভাল আৰু ইয়াত এডমিট কাৰ্ড ডাউনলোড কৰিবৰ কাৰণেও ভাল। আৰু টি ডি চিৰ কিছুমান ইউ জিৰ যিবিলাক এডমিট কাৰ্ড থাকে, ডাউনলোড কৰিবলৈ ফটো আহি যায়, তাত ফটো সকলোৱে আহে। আৰু এইখিনি ডিগ্ৰী ছাইডত যিখিনি ইনক্লুড আছে ডিগ্ৰী, এইখিনি ডিগ্ৰীৰ কাৰণেহে বৰ্তমান মানে তোমালোকৰ এডমিট কাৰ্ডবিলাক আহিছে, যোৱাকালি এজনে ডাউনলোড কৰিছে। আৰু এম এ যেতিয়া আহি যাব সেই ছাইটটোত, এম এ এম এ তাৰপিছত এম এল আই চি এইবিলাক আহিলে তোমালোকে ডাউনলোড কৰিব পাৰিবা, যিখিনি অপশ্যন দিয়া আছে সেইখিনি অপশ্যনৰে এডমিট কাৰ্ড তোমালোকৰ ডাউনলোড হ'ব। আৰু গুগলত এনেকৈ চাৰ্চ কৰিবা জিঅ' এডমিট কাৰ্ড পি জি এণ্ট্ৰেঞ্চ বুলি, তোমালোকৰ যিবিলাক ছাইট খোলা যাব সেই এইবিলাক ছাইটত তোমালোকে যাই এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিবা, যিসকলে নাজানে ৱেবছাইটত যাব পাৰিবা। গতিকে চিন্তাৰ কোনো বিষয় নাই, এই ছাইডত যিবিলাক ডিগ্ৰী ইনক্লুড আছে, এডমিট কাৰ্ড অ'পেন ফৰ ডিগ্ৰী এনেকৈ লিখা আছে এই ছাইডত বাও ছাইডে, এইখিনিৰ কাৰণে এডমিট কাৰ্ড বৰ্তমান উপলব্ধ। আৰু এম এৰ কাৰণে কিছু সময় পিছত, হয়তো ৰাতি 12 বজাৰ পিছত, হয়তো অহাকালিলৈকে আহি যাব তোমালোকৰ। থেংক ইউ ছ' মাছ।